হেল্ল' এভৰিৱান, আজি আমি লৈ আহিছোঁ বিজ্ঞান। এই বিজ্ঞান কিতাপটিৰ পৰা মই কেইটামান মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন দেখাই দিম। ইয়াৰ এই মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনকেইটা তোমাৰ মেট্ৰিক ফাইনেল এক্সামত পঢ়াৰ খুবেই সম্ভাৱনা থাকিব। চ' তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণভাৱে চাই যাবা, আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। চ' আমি বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আমি যাওঁ, ইয়াত আছে চোৱা বিজ্ঞান, ইয়াত চোৱা ইয়াত আছে, ইয়াৰ পৰা মই তিনিটা চেপ্টাৰৰ পৰা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকক দেখাই দিম, যিসকলে মেট্ৰিক ফাইনেল এক্সাম দিব তেওঁলোকৰ কাৰণে। অধ্যায় ওৱান, ৰাসায়নিক বিক্ৰিয়াৰ সমীকৰণ, এইটোৰ পৰা দিম। তাৰপিছত আছে চোৱা অধ্যায় টেন, পোহৰ প্ৰতিফলন আৰু প্ৰতিসৰণ, ইয়াৰ পৰা দিম। তাৰপিছত দিম অধ্যায় তেৰ, বিদ্যুৎ প্ৰসাৰ চুম্বকীয় ক্ৰিয়া। চ' এই তিনিটাৰ পৰা মই মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনকেইটা তোমালোকক দেখাই দিম, তোমালোকে ভালদৰে বুজিবলৈ চেষ্টা কৰিবা আৰু ঘৰত ভালকৈ পঢ়িবা। চ' এতিয়া আমি আৰম্ভ কৰোঁ। ইয়াত আছে চোৱা ৰাসায়নিক বিক্ৰিয়াৰ সমীকৰণ, এইটোৰ পৰা দিম। তোমাৰ একফালৰ পৰা দি যাম মই। চ' চোৱা ইয়াত চোৱা এক নম্বৰটো শিকিবা, তুমি পেজ নম্বৰটো চাই লোৱা, ইয়াত আছে তোমাৰ পেজ নম্বৰ ছিক্স। ইয়াৰ পৰা শিকিবা তুমি, ইয়াত আছে এক নম্বৰটো, বায়ু দহনৰ আগতে মেগনেচিয়াম ফিটা এডাল পৰিষ্কাৰ কৰি ল'ব লাগে কিয়, এইটো শিকিবা। তাৰপিছত শিকিবা তুমি, তাৰপিছত দি আছোঁ ইয়াত চোৱা, ইয়াত আছে তোমাৰ এক নম্বৰটো, এটা পদাৰ্থৰ এক্সট দ্ৰৱক বগা ৰং সানিবলৈ ব্যৱহাৰ কৰা হয়। ইয়াৰ পৰা তুমি এক নম্বৰটো শিকিবা, পদাৰ্থৰ এক্সৰ নাম আৰু সংকেত লিখা, পদাৰ্থৰ এক্সৰ নাম আৰু সংকেত লিখা। পেজ নম্বৰটো চাই লোৱা তুমি, টেন, পেজ নম্বৰটো টেন, ইয়াৰ পৰা শিকিবা। তাৰপিছত মই দি আছোঁ এয়া চোৱা, ইয়াত আছে তোমাৰ পেজ নম্বৰটো চাই লোৱা তেৰ, ইয়াৰ পৰা আছে তোমাৰ, লুৰ গজাল এটা ডুবাই ৰাখিলে কপাৰ ছালফেট দ্ৰৱ এটাৰ ৰঙৰ পৰিৱৰ্তন ঘটে কিয়, এইটো শিকিবা। তাৰপিছত শিকিবা তুমি তিনি নম্বৰটো, তিনি নম্বৰটো, তলৰ বিক্ৰিয়াকেইটাত জাৰিতৰ বিজড়িত হোৱাৰ পদাৰ্থসমূহ বাছি উলিওৱা, এই দুটা শিকিবা, এই দুটা মোষ্ট ইম্পৰ্টেণ্ট হয়। তাৰপিছত আছে এয়া চোৱা, তাৰপিছত তোমাৰ ইয়াৰ পৰা দিম, পেজ নম্বৰটো চাই লোৱা, পেজ নম্বৰ হৈছে তোমাৰ ফিফটিন, ইয়াৰ পৰা দিম। তোমাৰ ইয়াত পাঁচ নম্বৰ, পাঁচ নম্বৰ এ আৰু চিটো শিকিবা, এইটো হৈছে তোমাৰ হাইড্ৰজেন, হাইড্ৰজেন গেছে নাইট্ৰজেনৰ সৈতে লগ হৈ এমনিয়াম প্ৰস্তুত কৰে। তাৰপিছত শিকিবা তুমি চি নম্বৰটো, বেৰিয়াম ক্লৰাইডে এলুমিনিয়াম ছালফেটৰ সৈতে বিক্ৰিয়া কৰি এলুমিনিয়াম ক্লৰাইড আৰু বেৰিয়াম ছালফেটৰ অধক্ষেপ উৎপন্ন কৰে। চ' এইবাৰ এই দুটা শিকিবা। তাৰপিছত শিকিবা তুমি, ইয়াত আছে চোৱা ন নম্বৰটো, তাপবৰ্জী আৰু তাপগ্ৰাহী বিক্ৰিয়া বুলিলে কি বুজা, উদাহৰণ দিয়া। তাৰপিছত শিকিবা সেইপিনে আছে দুই তিনিটামান, ইয়াৰ পৰা শিকিবা তুমি, ইয়াত চোৱা, ইয়াৰ পৰা তুমি শিকিবা তেৰ নম্বৰটো, অপসাৰণ আৰু দ্বিপসাৰণ বিক্ৰিয়াৰ মাজত পাৰ্থক্য কি, এই বিক্ৰিয়াবোৰৰ বাবে সমীকৰণ লিখা। তাৰপিছত শিকিবা তুমি ওঠৰ আৰু ঊনৈছ নম্বৰটো, লুৰ বস্তু ৰঙৰ প্ৰলেপ দিওঁ কিয়। তাৰপিছত শিকিবা ঊনৈছ নম্বৰটো, তেল আৰু চৰ্বি থকা খাদ্যবস্তু নাইট্ৰজেনৰ পৰিৱেশত পেকেটত ভৰোৱা হয় কিয়। চ' মই এই চেপ্টাৰটোৰ পৰা এইকেইটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন দেখাই, তাৰপিছৰ চেপ্টাৰলৈ মই যাওঁ। ইয়াৰ চোৱা পোহৰ প্ৰতিফলন আৰু প্ৰতিসৰণ, ইয়াৰ পৰা দিম, ইয়াৰ পৰা শিকিবা এক আৰু তিনি, পেজ নম্বৰটো হ'ল 168, ইয়াৰ পৰা এক আৰু তিনিটো শিকিবা। অৱতল দাপোন, মুখ্য ফকাছৰ সংজ্ঞা দিয়া। তাৰপিছত গাড়ীৰ পিছলৈ চোৱা, দাপোন হিচাপে উক্তল দাপোন কিয় পচন্দ কৰা হয়। তাৰপিছত শিকিবা পেজ নম্বৰ 170, এই উদাহৰণটো তুমি শিকিবা, উদাহৰণ 10.2, এইটো শিকিবা। তাৰপিছত শিকিবা ইয়াত আছে 32 সেণ্টিমিটাৰ ব্যাস ব্যৱহাৰ ব্যাসাৰ্ধৰ উক্তল দাপোন এখন ফকাছৰ দৈৰ্ঘ্য নিৰ্ণয় কৰা, এইটো শিকিবা। তাৰপিছত শিকিবা ইয়াত চোৱা দুই নম্বৰ, পোহৰ বায়ুৰ পৰা 1.5 প্ৰতিসৰণাংকৰ কাঁচৰ মাধ্যমলৈ প্ৰৱেশ কৰিছে, কাঁচৰ পোহৰ ত্ৰুটি কিমান হ'ব। শূন্যত পোহৰ ত্ৰুটি 10 × 10⁸ মিটাৰ প্ৰতি ছেকেণ্ড, এইটো শিকিবা। তুমি পেজ নম্বৰটো চাই লোৱা, পেজ নম্বৰ হৈছে তোমাৰ 170, 176। তাৰপিছত শিকি, তাৰপিছত শিকিবা তুমি এই 10.4 উদাহৰণ, পেজ নম্বৰটো চাই লোৱা 182, এই 10.4 এই উদাহৰণটো শিকিবা। তাৰপিছত শিকিবা ইয়াৰ পৰা তিনি নম্বৰটো,
2 মিটার ফোকাসত দৈর্ঘ্যৰ অপতল লেন্সৰ এখনৰ ক্ষমতা নিৰ্ণয় কৰা পেজ নম্বৰ 2 হৈছে তোমাৰ 184 তাৰ পিছত 186 পেজ নম্বৰ ইয়াৰ পৰা হিকিবা তুমি 7 নম্বৰ 2 ইয়াৰ পৰা তুমি 7 নম্বৰ 2 হিকিবা তাৰ পিছত হিকিবা তুমি 10 নম্বৰ 2 10 নম্বৰ 2 হিকিবা তাৰ পিছত হিকিবা তুমি 12 নম্বৰ 2 15 সেন্টিমিটার ফোকাসের দৈর্ঘ্য রক্তলতা পোনে কোণৰ পৰা 10 সেন্টিমিটার দূরত্ব বস্তু এটা রাখা হল প্রতিবিম্বর অবস্থানের প্রকৃতি নির্ণয় করা সো এই চ্যাপ্টারটো আমরা মই মোস্ট ইম্পর্টেন্ট কোয়েশ্চন কা দেখাই দিছো তার পরবর্তী চ্যাপ্টার লৈ মই ইয়াত চোৱা অধ্যায় 13 বিদ্যুৎ প্রহার চুম্বকীয় ক্রিয়া ইয়াৰ পৰা মই মোস্ট ইম্পর্টেন্ট কোয়েশ্চন কা দেখাই দিছো ইয়াত চোৱা তোমাৰ ইয়াত পেজ নম্বৰটো কৈছে 233 ইয়াৰ পৰা তুমি 1 আৰু 3 টো হকিবা ফ্লেমিংৰ বাহুতিয়া নিয়মটো লিখা তাৰপিছত তিনিটো হৈছে বৈদ্যুতিক মটৰৰ ফলাঙটিৰ ভূমিকা কি তাৰপিছত শিকিবা চোৱা পেজ নম্বৰ 37 ইয়াৰ পৰা শিকিবা তুমি 1 নম্বৰটো এটা বৈদ্যুতিক জেনেৰেটৰ মূলনীতি লিখা তাৰপিছত শিকিবা ইয়াত চোৱা তুমি 238 পেজ নম্বৰ ইয়াৰ পৰা তুমি 3 নম্বৰটো শিকিবা ঘৰুৱা বৈদ্যুতিক বৰ্তনীবিলাক অত্যাধিক বুজাৰ পৰা ৰক্ষা কৰিবলৈ কি সাৱধানতা ল'বা এইটো শিকিবা তাৰপিছত শিকিবা এয়া চোৱা পেজ নম্বৰ 240 ইয়াৰ পৰা তুমি 7 নম্বৰটো শিকিবা চৌম্বক ক্ষেত্ৰ উৎপাদন কৰা দুটা পদ্ধতি উল্লেখ কৰা তাৰপিছত শিকিবা তুমি ইয়াত 11 নম্বৰটো বৈদ্যুতিক মটৰ চিহ্নিত চিত্ৰ অংকন কৰা ইয়াৰ মূলনীতি কাৰ্যপ্ৰণালী ব্যাখ্যা কৰা বৈদ্যুতিক মটৰত ফলাঙটি কাম কি তাৰপিছত শিকিবা তুমি 14 নম্বৰটো দুটা পিত্তাকাৰ কুণ্ডলী এ আৰু বিৰ পৰস্পৰৰ ওচৰা ওচৰিকৈ ৰখা হৈছে এ কুণ্ডলীৰ প্ৰসাৰ পৰিৱৰ্তন হ'লে বি কুণ্ডলীৰ প্ৰসাৰ আৱিষ্ট হ'বনে কাৰণ দৰ্শোৱা তাৰপিছত শিকিবা তুমি 8 নম্বৰটো তুমি 17 নম্বৰটো শিকিবা 17 নম্বৰটো চৰি 17 নম্বৰটো শিকিবা এটা বৈদ্যুতিক হ্ৰস্ববৰ্তনী কেতিয়া সংঘটিত হয় চ' আমি এতিয়া এই চেপ্টাৰটোৰ পৰা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন কেইটা দেখাই দিছোঁ চ' এতিয়া আমি তিনিটা চেপ্টাৰৰ কথা কৈছিলোঁ তিনিটা চেপ্টাৰ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনকেইটা দেখাই দিছোঁ তোমালোকে ভালদৰে বুজিবলৈ চেষ্টা কৰিবা আৰু পঢ়িবা চ' ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিবা আজি মই ইমানতেই সমাপ্ত কৰিলোঁ ধন্যবাদ থেংক ইউ